আবৃত্তি কৰিবলৈ লৈছোঁ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ এটি কবিতা। কবিতাৰ শিৰোনাম হেৰ' বিপ্লৱী বিদ্ৰোহী বীৰ। হেৰ' বিপ্লৱী বিদ্ৰোহী বীৰ, টোল টোল তোৰ অৱনত শিৰ। অতদিন তই আছিলি সুষুপ্ত, পৰপদানত, নিৰ্যাতিত, নিপীড়িত, দলিত, পতিত। আজি এই নতুন যুগত তই জাগ্ৰত। হেৰ' হেৰ' অগণি যুগৰ ৰঙা ফেৰিঙতি শিখা। জল জল উঠ উঠ আগবাঢ়ি ৰুদ্ৰ কপলৰ ৰক্ত চন্দ্ৰকলা ৰেখা। তুলিল হৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ। ডাং ডাং ভাং ভাং কাৰাৰ কপাট, শত অভিশাপ পূৰ্ণ এই দুখময় দুৰ্গ। এই ৰাম নয়নাভিৰাম, কৃষক জনক সূতা, গোসানী লখিমী সীতা, তোৰ অভিস্পিতা, তোৰ শকতিৰ সুৰক্ষিতা। তই কৃষ্ণ সুদৰ্শন ধৰি সতৰু সংহাৰী, ফুকি ফুকি পাঞ্চজন্য, প্ৰণয় ধ্বনিৰে দহু দিশ পৰিপূৰ্ণ, সুখকৰ দল কৰ শূন্য। তই সব্যসাচী নৱব্যূহ ৰচি, অৰ্জুনৰ বিজয়ী গাণ্ডীৱ বাহুৰ বলেৰে তুলি নহবি নিৰ্জীৱ। হৈ অগ্ৰসৰ মধ্য পাণ্ডৱ সমসংকুচিকৰ, আলীয় ভংগীত বহি তোৰ প্ৰলয়ংকৰ পাৰ। পুৰণি নৰক্ষেত্ৰ কৰি চুৰমাৰ, স্ৰজ নৱধৰ্ম ক্ষেত্ৰ বুকুত ধৰাৰ। এই অগ্নিগিৰি অগণি উজাৰি জ্বলা, জ্বলা শত লক্ষ পাপ অনৰ্গল হৈ দাবানল। এই হিমগিৰি গগন চুম্বক উচ্চতা, এই প্ৰশান্তৰ গভীৰতা, উৰ্মিময় মহাবিশালতা।